কাইদেও তেনেকে কেলে কইছে বাউ কাইতে গেলগে আই ও কাইদেও খাওতে খাওতে মুরে মুটু একেবারে কাম নকৰা হৈ গৈছে ভাই তোর মুটি কি কাম নকৰাছি নাই নাই বিক্ৰম হতে খেলি মেলি নকৰে জানো কিমান দিন লাগে ধৰিব পৰা নাই কেও তো চিনি পোৱা নাই লোকেল দাদা নহব পাৰো লোকেল তো খুড়া হে নাই কিবা এটা খেলি মেলি আছে বৰ কম টকাতে কথাটো মানি ললো নহয় অ আপুনি অ আমাৰ ভাড়া ঘৰলৈ নতুনকৈ আহিছে অ ভাড়া ঘৰলৈ নতুনকৈ আহিছো আলহী অ একেই কথা আৰু দিয়কচোন যোৱাকালি মাখন আনিছিলে ধৰিব পৰা নাছিলো তাক সুধিলে এইটো কি সি ক'লে বোলে চেলেকি চা ক'ৰ পৰা যে ওলালহি নহয় বৰ লিকেটিয়া জীৱ কৈছো নহয় অ বৌদেউ কি চৰি চৰি মানে বৌ এগৰাকীক পাই অলপ কথা পাতিছিলো তাৰ ফিলিংছটো আহি আছে কেনিবা যায় নেকি নাযাওঁ কিয় নহয় মানে সেই মিষ্টাৰ কাকতি আছেনে ঘৰ আছে বৰ খং উঠি আছে পিছে এচাৰি এডাল লৈ ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে কাক দিয়ে ঠিক নাই তেনেহ'লে মই কেলে যায় কেলে যায় হা ভয় কৰিবলগীয়া কথা নাই নহয় আপুনিতো একো কৰা নাই কিয় আহিছিলে কওক কিয় আহিছিলো মানে পাহৰিয়ে থাকিলো নহয় কি আছিলে অ হেৰি আপোনালোকৰ ভাড়া ঘৰত নতুন ভাড়াটি আহিছে নেকি বাৰু অ আহিছে বুঢ়া বুঢ়ী এহাল আৰু ল'ৰা এটা কিয় ল'ৰাটোতো 11টা বজাত আহে আজিতো পলমকৈ গৈছে অ ল'ৰাটো আহে আৰু যায় তাতে কি হ'ল নহয় অহা যোৱাতনো কি আপত্তি ল'ৰাটোৱে কি কৰে জানে বৰ ধুনীয়া গাড়ী এখন লৈ আহে হে ধুনীয়া গাড়ী ক'তা আমাৰ ইয়ালৈতো লৈ অহা নাই তাকে এইটো আলিৰ মূৰতে নমাই গুচি যায় একেবাৰে স্বাভাৱিক কাৰবাৰ বৰ ধুনীয়া গাড়ী ধুনীয়া গাড়ী এহ নহয় নেকি ধুনীয়া গাড়ী লৈ আহিলে মাক বাপেকক নেদেখুৱাকে তেনেকে পদূলিৰ পৰাই পঠিয়াই দিবনে এই কলে হবনে প্ৰথম দিনা ভাড়াঘৰ বিচাৰি মোকে সুধিছিল ময়ে দেখুৱাই দিছিলো আজি দুই তিনিদিন মানহে হৈছে দুই তিনিদিন এ নহয় নহয় একেসকল আমাৰ ইয়াত থকা তিনি বছৰমান হ'ল কি কথা কয় হে মিছেছ কাকতি দুই তিনি বছৰ হলে মইনো চিনি নাপামনে হেৰি কেও আমাৰ ঘৰত থকা প্ৰত্যেকটো ভাড়াতীয়াক আপুনি চিনি পাব লাগিবই বুলি কি কথা আছে যাওক যাওক এখেতৰ খং উঠি আছে কি কৰে ঠিক নাই বাহিৰলৈ আহিলে নহয় মানে মিছেছ কাকতি আপোনালোকৰ ভুল হৈছে নেকি নতুন মানুহ হেৰি চাওক মই কৈছো নহয় আপুনি চাগে কোনোবা বেলেগ ভাড়াতীয়াৰ কথা ভাবিলে যাওক যাওক খবৰ কৰক বেলেগত খবৰ কৰক কে যাওক এখেত অ এখেত ওলাই আহেই নেকি ঠিক নাই মানে বৰ খং উঠি আছে নহয় বাহিৰলৈ ওলালে কি কৰে ঠিক নাই মানে অ হয় নেকি মই বেলেগতে সুধিলো আহোঁ বাৰু দেই মিছেছ কাকতি চাওক উফ ৰক্ষা দেই এই পাতে আকৌ গম পালে এই পাতকো পইচা দিব লাগিব কৈছো নহয় ভাগ্য ভাল আছিল আজি হেৰি ইয়াতে টোপনি আছে যে ভিতৰলৈ বলক তাতে টোপনি আবগৈ বুজিছা তাকে বহি বহি মনে মনে ভাবি আছো ইফালে সিফালে যাবলৈও একো এটা নাই ঘৰত কোনোবা আছেনে সোমাই আহিব পাৰোনে অ আহক আহক সোমাই আহক অহ আপোনালোক ইয়াতে আছে মই বোলো এই খবৰ এটা কৰি যাওঁ বহ অহ আপোনালোকে একো অসুবিধা পোৱা নাই নহয়নে তুমি বুলিয়ে কৈছো দেই অহ মই কমলা এইখন ঘৰৰ মালিকনী হয় নেকি হয় মই আকৌ ভাবিছিলো ইয়াত মাইকী মানুহ নাই নেকি অহ আছে আছে কেতিয়াবাতো মাইকী মানুহেৰে ভৰপূৰ হৈ থাকে আমাৰ আকৌ বোৱাৰী নাই নহয় পিছে আমাৰ বোৱাৰীক কেনেকুৱা পাইছিলাহে এই ভাল ভাল আমাৰ ইয়াতে তিনি বছৰ হ'ল নহয় একদম ঘৰৰ দৰে থাকে তিনি বছৰেই ইয়াতেই আছে নহয় তিনি বছৰ হেৰা বিয়া কৰোৱা দেখোন এবছৰ হৈছে এবছৰ অহ মানে ভুল হৈছিলে মানে তিনি বছৰেই হ'ল আমাৰ ইয়াত থকা কি তাৰমানে সিহঁতে বিয়া পতাৰ আগৰ পৰাই একেলগে আছে গাঁৱত যে কথাবিলাক গম নেপালে চে মই বেছিকেই কৈ দিলোঁ নেকি হ'ব দিয়া এতিয়ানো সেইবোৰ কোনে বিচাৰ কৰিব দিয়া চাহ তাহ দিয়া হেৰি এই চাহ খাব নালাগে দিয়ক কমলা আপেল আঙুৰ নাচপতি এইবোৰে একেবাৰে ঘৰ ভৰি আছে সি আকৌ ইটোৰ পাছত সিটো আনিয়েই থাকে নহয় সেইবোৰ এতিয়া গেলিবহে সেই তাকে খাওক এই এটা কাম কৰা নহ'লে অলপ দিও পঠোৱা ঘৰত গৈ খাব পাৰিব হ'ব দিয়ক সেইটোৱে ভাল হ'ব বহাচোন দেই অ হেৰি এওঁ ওলাই গ'ল চাগে গ'ল মানে গ'লেই ৰাতি ৰাতি ডিউটি আজি আকৌ দিনতে গ'ল কাইলৈ বা এতিয়া কেতিয়া আহে অ হেৰি তেখেতে কি কৰে বাৰু মানে আমাৰো সোধাই হোৱা নাই বুজিছা
গাঁৱত থাকোঁতে শুনিছিলো সি বোলে ডাঙৰ চাকৰি কৰে, ইয়াত আহি দেখিলো ভাড়া ঘৰত থাকে। ভাড়া ঘৰত থকা মানুহেনো আৰু কি ডাঙৰ চাকৰিটো কৰিব? কেইটামান ঘৰলৈ দি পঠিয়াইছো লোৱা। তেওঁলোকৰ পুতেক বোৱাৰীয়েক ইয়াতে বহুত দিন আছে, কথাটো বুজি পালি নহয়? তার গলা মানে তোর নেলু কোনবা দিনা বরশী ভরাই নেলু উলিয়াই আনিম। মই কৈছো নহয় শুন, বহুত দিন মানে দহ মাহ ধরে ইয়াতে আছে। দহ মাহ? ও মালিক কাইদ, আপনি পাহৰিছে, অথনি তিনি বছর বলে কৈছিল। তিনি বছর বলে কৈছিল কি? হে কাকতিদা, আপনি ইমান মিছা কথা কয়, আপনি কিন্তু ফসবু। ওই ফসবু, আঙ্গলিটো কোন ফালে দেখাইছা? এই 200 টকা ল, এই 200 টকা ল, ব্রয়লাৰ এটা আনি খাবি। এই 500 টকা ল, তোৰ পইচা মিলাই এটা খাম্বা লৈ আহিবি, বুঝলি? আৰু শুন, এই বেটা তাহাঁতৰ হাঁহি খেলি মেলি কিন্তু নকৰিবি। যদি খেলি মেলি কৰ, তোৰ মই পেট কাটি ভিতৰৰ পৰা ব্রয়লাৰখিনি উলিয়াই বজাৰত আকৌ বিক্ৰী কৰি দিম। বেটা ইমান ফুটি পাব নালাগে, আৰু তোক মই কি কৰিম তোৰ জানাই। নমস্কাৰ ৰুচিয়া, ধন্যবাদ, হেভ এ গুড ডে। 3 বছৰ পাহাৰখন গুচা, পিছফালৰ পাহাৰখন অলপ সৰু। 3 বছৰ ইমান ইৰেছপনচিবল, তাক কেতিয়াবা আহিবলৈ ক'লো, এতিয়ালৈকে তাৰ দেখা দেখিয়ে নাই। ছাৰ বিক্ৰম, ইমান দেৰি তুমি ক'ত আছিলা? ছাৰ ট্ৰেফিক জামত বেয়াকৈ ফচি গ'লোঁ। এৰা, ময়ো কাম এটাত ফচি গ'লোঁহে। বাৰু হ'ব, মই দোকানৰ মালিকক কৈছোঁ, যিটোৱে ভাল টিভি হয় তুমি ঘৰত লগাই দিবা। অ' ছাৰ, আপোনাৰ আকৌ 3টাকৈ টিভি, কোনেও নাচায় দেখোন। মূৰ্খামি নকৰিবা, মোৰ ঘৰত নহয়, মা দেউতা থকা ভাড়া ঘৰটোত। মা দেউতাহঁতে এনেই থাকি আমনি বোৱা বুলি কৈছে, যিকেইদিন থাকে অলপ ফূৰ্তি থাকক দিয়াচোন। হ'ব ছাৰ, খালি দেউতাই ভেকাহি মাৰে বুলিয়ে ভয় খাওঁ। দেউতাই ভেকাহি মাৰিলেও তুমি কিন্তু কামটো নকৰাকৈ নাথাকিবা, বুজিছাই নহয় ছাৰ? আচ্ছা মই আহোঁ দিয়া, বাইদেউ সিফালে ৰৈ আছে। ঠিক আছে ছাৰ। এইবোৰ বাদ দে না, ঠেলি দে বাপেৰে লৈ। আজি মানে দানৱ কি মানৱ আহিব হয়নে? আমাৰ ব্যৱসায়টোহে আচল কথা হয়নে? সি আহিব, আহি পেলাই বুজাই দিব আমাক ব্যৱসায়ৰ কথা, আমি ব্যৱসায়ত লাগিম আকৌ। অতিরিক্ত মাখনেরে ভরপুর আগবাইছে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফার্স্ট গার্ড পড়াইছে ধ্যান হাতনে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চকি অর নাথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আৰু নিহাৰ জেসমিন। বাহ বাহ বাহ, এটা আপেল খালে বোলে মানুহে ডকাইতৰ ওচৰত যাব নালাগে, এই কিবা বোলে নে ডাক্তৰৰ ওচৰত যাব নালাগে, একেই কথা। আপেলটোত কামোৰটো মাৰিলে নহয়নে? আৰু বেলেগ কামুৰিবলৈ যে একো নাই। তেৰি কামই শুনা হৰা, এই বুঢ়া বুঢ়ী হালৰ তালৈ সদায় গৈ থাকিবা, বুজা নাই? লাজ নকৰিবা, পুতেকে যে আপেল চাপেল আনে তাৰ পৰা বাচি বাচি লৈ আহিবা, বুজা নাই? হেৰি, আপুনি অকণমান লাজ চৰম কৰক,
অবশ্যে তাহাঁতৰ ঘৰলৈ যোৱাত মই টিপনালি নকৰোঁ। এই বুঢ়াটো অলপ পাগল হৈছে নেকি? তোমাক কোৱা নাই, নতুনকৈ যাই আহিছে যে আঙুলিটো সেইফালেহে দিছো কি হল নকচোন? ৰবা কি আছিলে? বুঢ়াজন কি বলিয়া হৈছে নেকি? আমাৰ ইয়ালৈ অহা বোলে তিনি বছৰ হল, এবছৰ আগতে বোলে পুতেকে বিয়া পাতিলে, কি কথাবোৰ কৈ থাকে? এনেকুৱা বুঢ়া মানুহক বিশ্বাস কৰিব নোৱাৰি দেই, কেতিয়াবা গেছ চেছ অন কৰি শুই থাকিব, ঘৰ খতম। বুঢ়া বাহিৰত মেনেজ কৰিলো কিন্তু ঘৰৰ ভিতৰত থাকি গ'ল এটা ফুটা। কি ফুটা? নহয় মানে কি জানে মোন, এই যে বুঢ়া বুঢ়ী হাল যে আমাৰ ঘৰত আছে যে, তেওঁলোকৰ পুতেক বোৱাৰীক মানে আমাৰ ইয়াত বহুত দিনৰ পৰা আছে। কি বুজিব লাগে? তেওঁলোক আমাৰ ঘৰত কত বহুত দিনৰ পৰা আছে? তই কথাটো বুজা নাই বাবা। সেইবোৰ বাবা চাবা নাই, ভালকে বুজিব লাগিব, তেতিয়াহে মই কথাটো বুজি পাম বাবা। মই বুজাই দিছো কিছুমান কথা কাগজে পত্ৰে প্ৰমাণ হয়। এই আঁচনিবিলাকৰ দৰে আঁচনিবিলাক ঘোষণা হয়, অনুমতিও পায়, কাৰ্যকাৰীও কৰে, টকাও আহে, কিন্তু আঁচনিত যিবিলাক কাম থাকে সেইবিলাক নকৰে। কি আঁচনি? কি কথাবোৰ কৈ আছা? মই বুজিওতো পাব লাগিব। আঁচনি মানে ভালকে বুজাই দিয়া। মই মানি ল'ম তাক বুজো আহে। এই আপেল চাপেল কৰ পৰা আহিছে? আপেল মাৰি মাথা মালি দিম, বুজো তাক। মা মই এটা কথা কওঁ, এই আঁচনিৰ লগত ভাড়াতীয়াৰ কি সম্পৰ্ক আছে? তেৰিকা তই বুজি পোৱা নাই কিয়? এই ভাড়াঘৰ চাৰাঘৰ এইবোৰ বাপেৰৰ বস্তুহে, এইবোৰ বাদ দে না, ঠেলি দে বাপেৰে লৈ। আজি মানে দানৱ কি মানৱ আহিব হয়নে? আমাৰ ব্যৱসায়টোহে আচল কথা হয়নে? সি আহিব, আহি পেলাই বুজাই দিব আমাক ব্যৱসায়ৰ কথা, আমি ব্যৱসায়ত লাগিম আকৌ। এ মানৱ বাপেৰ অফিচলৈ যোৱাৰ পিছত অহা হলে ভাল আছিল নহয়নে? ভালকে আলোচনা কৰিব পাৰিলো হয়। তাকেহে, খা খা তই আপেলটো খাচোন দেই, মোৰ ভিতৰত কাম এটা আছে, কৰি আহোঁ। লগাই দিওঁ, আপোনালোকে এনে থাকি বিৰক্তি হোৱাৰ কাৰণে ছাৰে লগাই দিবলৈ কৈছে। হেৰৌ, ইয়াত কিবা মানুহ সোমাই থাকে নেকি যে কথা পাতি সময় পাৰ কৰিব? মানুহ লাগে। মানুহ? মানুহ ক'ৰ পৰা আনিম? অৱশ্যে ছাৰে ক'লে অফিচৰ মানুহবিলাক আনি ঘৰত সোমোৱাই দিব পাৰিম। সেইবোৰ মানুহ নালাগে অ, আপোন মানুহ বোৱাৰীজনীক লাগে। মোৰ বোৱাৰীজনীক মাকৰ ঘৰৰ পৰা আনি দিব পাৰিবি? মেম চাহাবক মাকৰ ঘৰৰ পৰা? মেম চাহাবকতো অ ঠিকেই ঠিকেই, নাই নাই, মেম চাহাবক মাকৰ ঘৰৰ পৰা ছাৰে আনিব পৰা নাই, মই কেনেকৈ আনিম? অ দেউতা লগাই দিওঁ দিয়ক, গান বাতৰি চিনেমা আদিবোৰ চাই সময়বোৰ পাৰ কৰিব পাৰিব। এইটো কিয়? টিভি। অ টিভি? এইবোৰ আজিকালি আমাৰ গাঁৱত ঢেৰ হৈছে। এই জীয়ৰী বোৱাৰীবোৰ এইটো সন্মুখতে বহি থাকে, খালি কিবা নতুন বস্তু আনিলে ভালকৈ বুজাই থৈ যাবি, নহ'লে কিমান কি বস্তু বুলি চেলেকি থাকিম। এই চেলেকোতে চেলেকোতে আমাৰ এওঁ জিভা বেয়াই হৈছে। চেলেকে? কি বস্তু চেলেকে? অ দেউতা এইটো চেলেকিব লগা বস্তু নহয় নহয়। অ বৰা, বৰা, ঐ বৰা, নাই যেন পাইছো, ভালেই হ'ল, বৰাণীকে মাতি কথাৰ মহলা মাৰো। অ বৰাণী, বৰাণী, অ শুনিছেনে বৰাণী? আপোনাক চিনিবলৈ বাকী আছে মোৰ। আপুনি সৰু সৰু কথাবোৰ ধৰি থাকে, পিছে হেৰি নহয় আজিকালি দেখোন নেদেখাই হলো নে আকৌ তাই চাই মাৰি চাহ হ'বলৈ ওলাইছে নেকি? সেইবোৰ বাদ দিয়ক, মাইকী মানুহৰ ভিতৰত বন কৰোঁতে কৰোঁতে বাহিৰৰ কথা পাহৰিলেই। বাহিৰৰ কথা মানে বাহিৰত কি হৈছে? অ দুই এডাল বন গজিছে, বাৰিষাৰ দিনত সেইবোৰ হয়। এৰি ঘৰৰ চাৰিসীমাৰ পৰা বাহিৰ হওক, বাহিৰখন চাওঁ, গমটো একো পোৱা নাই। সেই কাকুতি ঘৰত মানুহ এটা আহে, ধুনীয়া গাড়ী এখন লৈ আহে, থাকে অলপ দেৰি,
কেতিয়াবা ৰাতিও আহে, চাৰি তিনি ঘণ্টামানৰ পিছত গুচি যায়। কি গাড়ী, কি মানুহ, মই দেখোন একো ধৰিবই পৰা নাই হে। অহ, সিদিনা যে ৰাস্তাত কৈছি কিবা নতুন মাইকী মানুহ, কিবা নতুন গাড়ী। অহ, মইও বুজা নাই বুজিছেনে, ঘটনাটো কাকতিহঁতে লুকুৱাইছে। মই কেওঁ থয় বুজিছে, মোৰ পৰা কথা লুকুৱাব। মানুহটোৰ বোলে মাক বাপেক ভাড়াতীয়া হিচাপে থাকে। হেৰি, এই টিভি ইনভাৰ্টাৰ চব গোটাই দিছে। তেতিয়াহ'লে আৰু কি জানিব লগা আছে, কোনোবা জীয়ৰী বোৱাৰী হ'লে কথাটো বেলেগ আছে, সন্দেহ কৰিব পাৰি। মাক বাপেকহে ৰ'বহে, আচল কথাটো ক'বলৈকে আছে। আপুনি মই কাকতি ভাড়া ঘৰলৈ কিমান আহিছোঁ, কিমান গৈছোঁ তাৰ ঠিকনা নাই। আজি তিনি চাৰি বছৰে কাকতি ঘৰত কিমান ভাড়াতীয়া আছে তাৰ হিচাপ মোৰ আঙুলিৰ মূৰত আছে। অঁ, আছেতো। কথাটো তাতেই, আজি সাত আঠ দিনমান হোৱা ভাড়াতীয়াক তিনি চাৰি বছৰ হোৱা বুলি চাৰ্টিফিকেট দি দিছে। মই ক'বলৈ যাওঁতে মিছেছ কাকতিয়ে জকজকাই উঠিছে। কি কয়হে, কাকতিয়ে ইমান ডাঙৰ ফাঁকিটো কিয় মাৰিলে? শুনিছোঁ বোলে বহুত টকাৰ লেনদেন হৈছে, হাতীমুৰি আৰু কলিতাই হেনো তাৰ ভাগ পাইছে। কি, অ' তাৰমানে আমি মোৰ ভিতৰ সোমাই থাকোঁতেই গ'ল। থাকিতো, জাগ্ৰত হওক, বুজিছে নাই, জাগ্ৰত হওক, নহ'লে চাই থাকোঁতেই যাব। আজিৰ পৰা অপাৰেশ্যন আৰম্ভ। আজিৰ পৰা অপাৰেশ্যন আৰম্ভ আৰম্ভ। ৰ'ব ৰ'ব ৰ'ব, মোৰ আকৌ সেই ভিতৰত চোৱা বাচন অলপ ধুবলগীয়া আছে, ধুই আহোঁ। গালো বালো খোলাকটি তাল হ'ল, এইটোৰ আকৌ চোৱা বাচন ধুবলৈয়ে আছে। হেই, এক্সকিউজ মি, এইটো হয়, এইটো হেমন্ত কাকতিৰ ঘৰ হয়, ভাড়াঘৰ লাগে। কিন্তু এইকেইদিন অলপমান ভাড়াঘৰৰ স্কেৰ্চিটি চলি আছে, যদি লাগে 5,000 টকা ভাড়া, 2,000 টকা এক্সট্ৰা। নহয় এটা কথা কওঁ, প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক, প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ হেৰি। এক্সকিউজ মি, এইটো হয়, এইটো হেমন্ত কাকতিৰ ঘৰ হয়, ভাড়াঘৰ লাগে। কিন্তু এইকেইদিন অলপমান ভাড়াঘৰৰ স্কেৰ্চিটি চলি আছে, যদি লাগে 5,000 টকা ভাড়া, 2,000 টকা এক্সট্ৰা। নহয় নহয়, মই হেমন্ত কাকতিৰ ঘৰ বিচাৰি অহা নাই। চেহ, কি নাম আছিল, কি নাম আছিল? ইয়েছ, হৌকা ধৰা, হৌকা ধৰা। আচ্ছা, কমলা হৌকা ধৰা। ইয়েছ ইয়েছ ইয়েছ, হয় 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 হয়। দুৰ্ভাগ্যবশতঃ তেওঁ মোৰ পত্নী আৰু মই তেওঁৰ স্বামী। তুমি? মই মানে আপোনাৰ কমলা বা, বা বা হয় মোৰ। কমলাবাক মোৰ বিষয়ে সুধিলে আপুনি সকলো কথা গম পাই যাব। বা বা, চেহ, মই ঘৰটোৰ দুৱাৰ মুখত থিয় হৈ আছো আৰু বা বা বুলি চিঞৰি আছো। এক্সকিউজ মি, বা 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 বা, এই ভিনীয়েকক পাত্তা নিদিলে যে, ই বেছি বা বা কৰা নাইতো, পিছত অশান্তি নকৰেতো। বা, আপুনি কিন্তু বহুত হকত হৈ গ'ল দেই, আমাৰ ঘৰত যাওঁতেতো আপুনি বহুত ক্ষীণ আছিল। নক'বা আৰু, এইটো ভাগ্যৰ কথা, তুমিওতো ডেকা হৈ গ'লা ন। আপুনি ফোন কৰা বুলি গম পোৱাৰ পিছত মই ৰোৱাই নাই, চিধাই গুচি আহিছো, জানেই নহয় ব্যৱসায় কৰি থকা মানুহ। তাকে মই গম পালো, তুমি বোলে আজিকালি মাটিৰ দালাল কৰা, মানে দালাল বুলি ক'লো, বেয়া নাপাবা দেই। নাই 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 নাই, মই সেইবিলাক ভাবি থকা মানুহ নহয়। আচল কথা হ'ল টকা, টকাৰ কাৰণে মই সকলো কাম কৰিব পাৰো, আনকি চৰ ভুকু গুৰ খাবলৈও মই ৰাজি আছো। হয়, বাৰু বাৰু বাৰু, বাদ দিয়ক সেইবিলাক কথা, চৰ গুৰ ভুকু এইবিলাক হ'ল ভাগ্যৰ কথা। আচ্ছা বাইদেউ, ব্যৱসায় কৰিব, মাটিৰ দালাল মানে? নহয়, মই নহয়, মোৰ ল'ৰাই কৰিব, মোন কি কৰিব, মানে ময়ো থাকিম আৰু। আপুনি থাকিব, বা বঢ়িয়া হ'ব দেই, আপুনি থাকিলে অন্তত চৰ গুৰ ঘোচা এইবিলাক খোৱাৰ পৰা অকণমান ৰেহাই পাম। বাৰু, আমি এটা কাম কৰোঁ, প্ৰথমতে এই অঞ্চলত ভাল চাই মাটি এডোখৰ চাওঁ, মালিকক আমি 50 লাখ বুলি ক'ম, 50 লাখত লৈ 1 কোটি টকাত বিক্ৰী কৰি দিম, মানে 3-4টা পাৰ্টিৰ হাতত আমি বিক্ৰী কৰি দিম। 50 লাখটো 1 কোটি, 3-4টা মই ঠিক ধৰিব পৰা নাই কথাটো। ন, তুমি হেৰি কৰা, মোৰ ল'ৰা মোন আহিলে তাক ভালকৈ কথাটো বুজাই দিবা, হ'বনে? তেতিয়াহে ভালকৈ কথাটো বুজি পাম। আহা, তুমি ভিতৰলৈ আহা, মই চাহ একাপ বাকো। আহা আহা, ভিতৰলৈ আহা। আৰে,
ইমান ধুনীয়া মাটি এডোখৰ থাকোঁতে মই বেলেগত কিয় মাথা মাৰি আছো? ইয়াত এইটো চান্সটো লৈ ল'ব পাৰোঁ, দেখা যাওক কি হয়। সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা ভিভেল সো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াই সে ধ্যান হটানে বালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জেসমিন।